বাবে ঋষিকেশে কিমান ত্যাগ কৰিছিল, কিমান যুঁজিছিল নিজৰ ঘৰখনৰ লগত, নিজৰ সমাজখনৰ লগত, মহাজনৰ লগত। তাক স্কুললৈ অনা নিয়া কৰা ৰাস্তাতেই কামটো কৰিব লাগিব। কালিৰ পিছত যাতে নাহৰৰ বাচ্চাটোৱে সূৰ্যৰ পোহৰ দেখিবলৈ নাপায়। সি শুই আছে বাবে মই মতা নাই। আনদিনাখন স্কুলৰ পৰা আহিলে আপুনি নাইবা বৌয়ে খুৱাই যে আজিও খুৱাইছে বুলিয়ে ভাবিলো। মই বজাৰলৈ যোৱা নাছিলো জানো, তহঁতক কথাবোৰ বুজাই থৈ গলো, কিয় অবুজনৰ নিচিনা কৰ কচোন। তাই যোৱাৰ সময়ত যাওঁ বুলিও কৈ থৈ নগলো বাই। এ শুনচোন, তাইক কিবা কিবি কথাকেইটা কোৱাৰ কাৰণে বেয়া হ'ল নেকি বাৰু? একো বেয়া হোৱা নাই, তাইক কথাখিনি কোৱাটো জৰুৰী আছিল। শুনে নেকি? অঁ, এই মাত্ৰ টোপনি গৈছে, সাধু শুনাই শুনাই শুৱাব লগা হৈছে। খালি মাক কেতিয়া আহিব, দেউতাক কলৈ গ'ল, সেইবোৰে প্ৰশ্ন তাৰ। ইমান সময় কি কৰি আছিলা তাত? তোমাৰো যে এটা সন্তান আছে, তুমি পাহৰিলা নেকি? বেয়া নাপাব মা, আজিৰ পৰা আৰু দেৰি নহয়। ঠিক আছে নাহৰ, তুমি এতিয়া ভিতৰলৈ যোৱা। ৰ'ব, মোৰ কোৱা শেষ হোৱা নাই। তোমাৰ যদি আমাৰ লগত থাকি অশান্তি লাগিছে, তেনেহ'লে তুমি ঋষিক আমাৰ লগত থৈ তুমি এইখন ঘৰ এৰি যাবগৈ পাৰা। তুমি এবোৰ কি কৈছা কবিতা? মই ঠিকেই কৈছো, তাই কি কাণ্ড কৰিছে আপুনি জানেনে? ঋষভৰ সন্মুখত তাই শিৰৰ সেন্দুৰখিনি মচি দিছে, আপুনি মন কৰা নাই? এইটো কাম কিয় কৰিলা নাহৰ? মই কাৰ নামৰ সেন্দুৰ ল'ম দেউতা? তোমাৰ সেই কণমানিটোলৈ বেয়া লগা নাইনে? মই তাক অন্ধকাৰত ৰাখিব নোৱাৰো মা, কাৰণ ভৱিষ্যতে সিয়ে মোক প্ৰশ্ন কৰিব। তেতিয়া তাক প্ৰশ্নৰ উত্তৰ মই দিম, তুমি দিয়াৰ কোনো প্ৰয়োজন নাই। দ্বিতীয় দিন যাতে মই তোমাক উকা কপালেৰে নেদেখো। মোক ক্ষমা কৰিব মা, মই আপোনাৰ এই কথা ৰাখিব নোৱাৰিম। তেনেহলে তুমি তাৰ জীৱনৰ পৰা একেবাৰে গুচি যাব লাগিব। পৰিস্থিতি ভাল হৈ থাকিবনে বাৰু? তেনেহলে কি মই তাইৰ সকলোবোৰ চৰ্ত মানি ল'ব লাগে? মই তেনেকৈ কেতিয়া ক'লো কোৱাচোন কবিতা? সিহঁতৰ ভুলবোৰক আমি আঙুলিয়াই মৰমেৰে বুজাই দিব লাগিব সিহঁতক। তোমাৰ কথাত লাগি যদি তাই এইখন ঘৰ এৰি থৈ গুচি গ'লহেঁতেন, তেনেহলে পৰিস্থিতি কি হ'লহেঁতেন এবাৰ ভাবি চাইছেনে? যাবলৈ দিয়ক, যিজনী মানুহে নিজৰ বাহিৰে আন কাৰোৰে কথা নাভাবে, সেইজনী মানুহৰ এইখন ঘৰত কোনো প্ৰয়োজন নাই। দৰকাৰ হ'লে ঋষিক মই অকলে ডাঙৰ কৰিম। নাপায় দেই কবিতা, সন্তান এটাক তাৰ মাকৰ পৰা পৃথক কৰাৰ চিন্তা ভুলতো কৰিব নাপায়। এই পাপৰ কোনো ক্ষমা নাই।
তাই যদি নিজ ইচ্ছাৰ মতে এইখন ঘৰৰ পৰা গুচি যায় তেতিয়াহলেতো আমি একো কৰিব নোৱাৰোঁ। তেতিয়া কি আমাৰ গাত পাপ লাগিব? বৰঞ্চ পাপে চুব তাইকহে। ক্ষমা কৰিব ঋষিকেশ, মই আপোনাৰ স্থানত জীৱনত আন কাকো বহুৱাব নোৱাৰিম আৰু মই এই ঘৰখনৰ সহায়খিনিও কেতিয়াও পাহৰিব নোৱাৰিম, কাৰণ এই ঘৰখন আৰু ঋষভে কৰা ত্যাগখিনিৰ বাবে আজি মই জীয়াই আছোঁ। আপোনাৰ একমাত্ৰ স্মৃতিখিনি আপোনাৰ সন্তানটোৰ ৰূপত জীয়াই আছে। গতিকে মই কাৰো ওপৰত একো দুখ চাপি দিবলৈ নাযাওঁ, কিন্তু ইয়াত মোৰ উশাহবোৰ লোৱাত কষ্ট হৈছে। আপোনাৰ স্মৃতিখিনিয়ে বাৰে বাৰে মোক কষ্ট দিছে। মোক প্ৰতিবাৰে আপোনাৰ মনত কষ্ট দি থকাৰ দৰে অনুভৱ হৈছে। গতিকে এইখন ঘৰত মই মোৰ সন্তানটোৰ আগত অভিনয় কৰি আন কাৰোবাৰ পত্নী হিচাপে সমাজত পৰিচয় দিব নোৱাৰিম। ক্ষমা কৰিব আপুনি। এতিয়া কণমানি ঋষিকেশৰ সকলো দায়িত্ব মই আপোনাৰ ওপৰত এৰিলোঁ। আপুনি য'তে আছে তাৰ পৰাই তাক আশীৰ্বাদ কৰিব। গুড মৰ্ণিং। আজি আপুনি চাহ আনিলে যে? হেৰা, আগতে ঘৰৰ দুই এটকা মৰি কৰিছিলো দিয়া। হা, এই অনিতা নাহৰহঁতি অহাৰ পাছতে মই পাকঘৰলৈ নুসুমোৱা হ'লো। আজি পাকঘৰলৈ গৈ দেখোঁ এহেঁত দুটা নাই, কোনোৱেই নাই। সেইকাৰণে মই ভাবিলো চাহ একাপ বনাই নিওঁ, তোমাৰো মনটো ভাল লাগিব। আচৰিত, আনদিনা দুটা ৰাতিপুৱাই সোনকালে উঠি পাকঘৰত সোমায়, ঋষিৰ কাৰণে ব্ৰেকফাষ্ট আৰু টিফিন ৰেডি কৰে। আজি আকৌ কি হ'ল জানো? কালি কথাটোত বেয়াই পালে নেকি? বেয়া পালেতো তাই আনদিনা এনেকুৱা নকৰে। এই ৰামু আৰু অনিতা ক'ত গ'ল? ইহঁত দুটাৰ কামৰ পৰা আজৰি নাই নহয়। হা, খোৱা বোৱা চাহ খোৱা। হেৰা, এটা কাম কৰোঁ বুইছা? কি কাম? আমি দুটাই গৈ তাইক কথাবোৰ ভালদৰে বুজাওঁগৈ। এতিয়াই যদি আমি তাইক মৰমেৰে নুবুজাওঁ নহয়, তাই মনটো মাৰি থাকিব আৰু তাৰ প্ৰভাৱ সেই কণমানিটোৰ ওপৰত পৰিব। ঠিক আছে। আহা কলিজা, তোমাৰ লগত নাই নেকি? মোৰ লগত নাই। ফজি, ইয়াতে ভি নাই। ঐ ফজি, ক'ত পে আছে? বৌ বাথৰুমতো নাই দেখোন। ফজিৰে ফজিৰে ক'ত নে গায়ব হৈ গ'ল? ইয়াতো নাই নেকি? নাই বাইদেউ, ক'লৈ যাব পাৰে বাৰু? ৰাতিপুৱা গীতাৰ তালাটো ময়ে খুলিছো, তেতিয়া অভিটো দেখা নাই। তাই ৰাতি কৰবালৈ গুচি গ'ল নেকি? হে ভগৱান, এই ৰাতিখন কলৈ যাব পাৰে বাৰু? নাজানো আৰু দেই, এইক লৈ মানে মোৰ মহা বিপদ হৈছে। মালকিন, নহ'লে তেখেতৰ বাবাৰ ঘৰত মই একবাৰ ফোন কৰি কিনি চাব নেকি? নাই অহা। ঠিক আছে বাৰু, মই কিবা খবৰ পালে জনাম। কি হ'ল? আজি ৰাতিপুৱাৰ পৰা বোলে তেওঁ ঘৰত নাই। কি, ক'লৈ গৈছে তাই? নাজানো, কাকো কৈ যোৱা নাই। তাই আকৌ এইবোৰ কি অকামি কৰিছে? লগাচোন লগা, ফোনটো আকৌ এবাৰ লগা। ঘৰৰ মানুহে ফোন লগাইছিল বোলে, তাই ফোনটো ঘৰতে এৰি থৈ গৈছে। হে ভগৱান, তাইৰ একো অঘটন নঘটিলে হয় আৰু। তাইৰ অহংকাৰ বেছি হৈছে বুইছ বাই, সৰু সৰু কথাতে আজিকালি তাই ঘৰৰ মানুহখিনিৰ ওপৰত জাঙৰ খাই উঠে। বাবা, তই তেনেকৈ নকবিচোন, তাইৰ বেমাৰটোৰ কথা দেখোন তহঁতে গম পাইছই। হ'লেও তাই আগতকৈ সুস্থ হৈছে নহয়, সদায় পুৰণা কথাবোৰকে ধৰি থাকিব নি তাই? এইবোৰ বেমাৰ কেতিয়াও সম্পূৰ্ণৰূপে ভাল নহয় বাবা, মাজে মাজে অসুবিধা দিয়ে থাকে। এতিয়া পিছে কি কৰা যায়? এনেকৈ হাত সাৱতি বহি থাকিলেতো নহ'ব। সিহঁতে থানাত কিবা খবৰ কৰিছে নেকি? আমি থানালৈ যোৱাৰ বাহিৰে আমাৰ হাতত আন উপায় নাই। তথাপিও আগতে আমি আকৌ এবাৰ খবৰ কৰি চোৱাটো ভাল হ'ব নেকি?
মই সিহঁতৰ ঘৰলৈ ফোন কৰিছিলোঁ। ঘৰৰ মানুহেও একো নাজানো বুলি কৈছে। তই এটা কাম কৰ, কণমানিটোক স্কুললৈ উলিয়াই লৈ যা। মুঠতে এইবোৰ কথা তাইক একেবাৰে জানিব নিদিবি দেই। এইবোৰ কথা সি জানিলে মাকক বিচাৰি চিঞৰ বাখৰ কৰি গোটেই অৱস্থা বেয়া কৰি দিব। ঠিকেই কৈছে আপুনি, এইবোৰ কথা আমি তাক জানিবলৈ দিব নোৱাৰোঁ। এইবোৰ কথা জানিলে তাৰ গা বেয়া হৈ যাব পাৰে। অঁ, এই মই থানালৈ যাওঁ, বুজিছ? তই তাক যেনে তেনে ঘৰৰ পৰা উলিয়াই লৈ যা। হ'ব দিয়ক, মই তাক ৰেডি কৰি দিওঁগৈ। যোৱা যোৱা, ময়ো থানালৈ যাবলৈ ৰেডি হওঁ। দাদা, গাড়ীখনৰ নম্বৰটো চেঞ্জ কৰা হৈ গ'ল, এতিয়া আমি অপাৰেশ্যনত যাব পাৰোঁ। ভেৰি গুড। কোনখিনি ঠাইত সুবিধা হ'ব তই ভালদৰে জাননে? জানো দাদা, আপুনি একদম টেনচন নল'ব। সেই ঠাইতেই নাহৰৰ ল'ৰাটো আৰু ঋষভক খতম কৰি দিম। তেনেহ'লে এতিয়া দেৰি কৰি লাভ নাই, দেউতাক সোনকালে ভাল খবৰটো দিব লাগে। ব'লক। কি হয়? আজি ৰাতিপুৱাৰে পৰা হেনো তাইক বিচাৰি পোৱা নাই। অসম্ভৱ! মহাজনৰ প্ৰতিশোধৰ বলি নোহোৱাকৈ নাহৰ পলাই সাৰিব নোৱাৰে, তাইৰ ওপৰততো মই প্ৰতিশোধ ল'মে। বৰ্তমান সময়ত আপুনি এনেকুৱা এটা ষ্টেপ লোৱাটো ভাল নহ'ব নেকি? কাৰণ অলৰেডি আপুনি ছিটুৱেশ্যনটো কেনেকৈ গম পাই ইতিমধ্যে আপোনাৰ নামত কোৰ্টত 3-4 কেছ ৰেজিষ্টাৰ হ'ব। এইবোৰলৈ ভয় কৰি থকাত মই নাই। বিক্ৰমহঁতৰ ওপৰত ভৰসা কৰাতকৈ এই কামটো মই নিজেই কৰিব লাগিছিল। মই যদি নাহৰৰ ল'ৰাটো শেষ কৰি দিলোহেঁতেন, তেতিয়াহ'লে তাই তাক বচাবলৈ নিজেই আহিল হয়, আৰু তাই মই পাতি থোৱা জালখনত পৰিলে হয়। বহুত বাচ্ছালোঁ মই, বহুত ধৈৰ্য ধৰিলোঁ, আৰু ধৈৰ্য ধৰিব নোৱাৰোঁ মই। ইয়াৰ প্ৰতিশোধটো ল'বই লাগিব। মোৰ লগত কৰা শত্ৰুতাৰ পৰিণাম নাহৰ আৰু তাইৰ দুয়োটা পৰিয়ালেই ভোগ কৰিব লাগিব। মায়ে তোমাৰ কাৰণে বজাৰ কৰিব গৈছে, তোমাৰ বাৰ্থডে আহি আছে নহয়। বাৰ্থডেত মোক চাইকেলখন দিবা দে। ঠিক আছে, কি কালাৰ লাগিব তোমাক? ৰেড কালাৰ। ৰেড কালাৰ, আচ্ছা। ছাৰহঁতে আপোনাক ফোন কৰিছে নেকি বাইদেউ? এতিয়ালৈকে একো সন্ধান পোৱা নাই। থানাত এটা কেছ ফাইল কৰি থৈ আহিছোঁ, এতিয়া পুলিচে কি ইনভেষ্টিগেশ্যন কৰে তাৰ ওপৰতে নিৰ্ভৰ কৰিব সকলো। নাজানো আৰু ঘৰখনত কি হৈছে, এইবোৰ এটাৰ পিছত এটা বিপদ নুগুচাই হ'ল। এই নাহৰজনে এইখন ঘৰত সোমোৱাৰ পৰা ঘৰখনত সকলো সুখ নোহোৱা হৈ গ'ল। তুমি কথাবোৰ তেনেকৈ নাভাবিবাচোন। সেই ঘৰখনৰ অশান্তিবোৰৰ বাবে তাই আজি যিমান জগৰীয়া, তাইৰ সমান দুখ আমাৰ গাতো আছে। তুমি কথাটো পাহৰি নাযাবা। এতিয়া আপোনালোকে মন বেয়া নকৰিবচোন ছাৰ, এইখিনি সময়ত আমি সকলোৱে ধৈৰ্য ধৰি থকাটোহে উচিত। নাই মালিক, মই পূৰা গালি গালি চাপা চাপা খুজিলোঁ, কোনেও অভিভোজি কতমেভি দেখা নাই। ৰাতিপুৱাই সোনকালে ওলাই গৈছিল বুলি কৈছিলি। ফজিৰে ফজিৰে জিতনা আদমি মৰ্ণিঙো একবাৰ কাম কৰিবলৈ যায়, সব আদমি গৈ ঘূৰিলোঁ, কোনেও দেখা নাই। তেনেহ'লে তাই ৰাতিয়ে গৈছে চাগে।
আপোনালোকে কথাটো কিয় বুজি পোৱা নাই? মই ঋষভলৈ বাৰে বাৰে ফোন কৰিছোঁ আৰু ঋষভে বাৰে বাৰে ফোনটো কাটি দিছে। নিশ্চয় তেওঁলোক কিবা বিপদত পৰিছে, নহ'লে অমৰে এনেকৈ মোক থানালৈ লৈ নানে। আৰু ঋষভে আগতে কেতিয়াও এনেকুৱা কৰা নাই। তুমি যে